নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভিলেজ অৰ্গেনাইজেশ্যনৰ SRF সম্পৰ্কত। SRF কি আৰু এই ভিলেজ অৰ্গেনাইজেশ্যনবিলাকে SRF কিমান পৰিমাণৰ পায়, তাৰ লগতে এই SRFটো ভিলেজ অৰ্গেনাইজেশ্যনবিলাকে কেনেকৈ খৰচ কৰিব লাগে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমতে আমি জানি লওঁ VO কি অৰ্থাৎ ভিলেজ অৰ্গেনাইজেশ্যন কি। যিহেতু আমি সকলোৱে জানো যে নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ আণ্ডাৰত যিবিলাক HSG গঠন হয়, সেই HSGবোৰৰ ভিতৰৰ পৰা 5ৰ পৰা 15টা HSG লগ খাই এটা VO গঠন কৰা হয়। অৰ্থাৎ যদি কমকৈ থাকে HSG তেতিয়া 5টা লগ খায়ো এটা VO হ'ব পাৰে, কিন্তু বেছি যদি HSG থাকে তেতিয়াহ'লে 15টাৰ ভিতৰত লগ খায়ো এটা VO হ'ব পাৰে। এতিয়া এই VOটো গঠন হোৱাৰ লগে লগে VOটোক দিয়া হয় SRF অৰ্থাৎ ষ্টাৰ্ট আপ ৰিভলভিং ফাণ্ড বা যিটো ষ্টাৰ্টিং ৰিভলভিং ফাণ্ড বুলিও আমি ক'ব পাৰোঁ। ভিলেজ অৰ্গেনাইজেশ্যন এটাই অৰ্থাৎ গ্ৰাম্য সংগঠন এটাই এই যিটো প্ৰাৰম্ভিক ঘূৰ্ণীয়মান পুঁজি, এই পুঁজিটো পায় Nrlmৰ ফালৰ পৰা, অৰ্থাৎ যিটো চৰকাৰী পুঁজি হয়। চৰকাৰীভাৱে এইটো এই প্ৰথম গ্ৰাম্য সংগঠনবোৰ গঢ়ি তুলিবৰ বাবে দিয়া হয়। গতিকে গ্ৰাম্য সংগঠন এটা আৰম্ভ হোৱাৰ লগে লগে তেওঁলোকে ৰিভলভিং ফাণ্ড হিচাপে ৭৫,০০০ টকা লাভ কৰে। এতিয়া যিসকলে বিশেষভাৱে গ্ৰাম্য সংগঠন গঢ়ি তুলিছে তেখেতসকলে এই যিটো SRF, এই SRFটো পাইছেনে নাই কমেণ্ট কৰি জনাবচোন। আৰু চাওক, ইয়াৰ লগতে আপোনালোকক আৰু এটা কথা কৈ থওঁ, যিহেতু আমি সকলোৱে জানো যে HSG এটা গঠন হোৱাৰ লগে লগেও কি হৈছে, HSGটোৱে SRF পাব লাগে। HSGৰ SRFৰ পৰিমাণ হ'ল ১৫০০ টকা। অৰ্থাৎ ১৫০০ টকাটো HSG কিয় দিয়ে, যাতে HSGটোৰ যিখিনি ডকুমেণ্টছ লাগিব, মানে HSG এটা চলিবৰ বাবে কাগজ পত্ৰৰ পৰা আদি কৰি চিল বনোৱা এটচেট্ৰা এনেকুৱা ধৰণৰ যিখিনি খৰচ হয়, সেই খৰচখিনি বহন কৰিবৰ বাবে HSGটো কি হয়, এই SRF ফাণ্ড দিয়ে। এতিয়া ঠিক একেদৰে VOটোকো SRF ফাণ্ড দিয়ে সেই একেখিনি কাম কৰিবলৈ, কিন্তু VOটো যিহেতু 5ৰ পৰা 15টামান কি হৈছে HSG লগ খাই গঠন হয়, মানে HSGতকৈ VOৰ পৰিসৰটো যথেষ্ট বেছি হয়। সেইটো কাৰণে কি হৈছে, VOক এই SRFৰ পৰিমাণ যথেষ্ট বেছি দিয়া হয়। যিহেতু এটা HSG আৰম্ভ কৰাৰ পাছত HSGটোৰ বাবে নিৰ্দিষ্টকৈ এটা কাৰ্যালয়ৰ প্ৰয়োজন নাই, কিন্তু এটা গ্ৰাম্য সংগঠন আৰম্ভ কৰাৰ লগে লগে সেই গ্ৰাম্য সংগঠনটো পৰিচালনা কৰিবৰ বাবে এটা অফিচৰ প্ৰয়োজন হয়, অৰ্থাৎ এটা কাৰ্যালয়ৰ প্ৰয়োজন হয়। এতিয়া এই SRFটো সেই কাৰ্যালয়টো খুলি ল'বৰ বাবে কি হয়, প্ৰথমতে দিয়া হয়। এতিয়া কাৰ্যালয়টোত যিখিনি খৰচ হ'ব, অৰ্থাৎ কাৰ্যালয় এটা যেতিয়া আৰম্ভ কৰা হয় তেতিয়া সেই কাৰ্যালয়টো যিহেতু বনাই নল'লেও ক'ৰবাত এটা অফিচ ৰুম ভাড়া কৰিও ল'ব পাৰে, বা সাধাৰণতে ব্লকবিলাকত দেখা যায় যে VOৰ বাবে কিছুমান কাৰ্যালয় থাকে। এতিয়া সেই কাৰ্যালয়টো প্ৰস্তুত কৰি ল'বৰ বাবে, কাৰ্যালয়টো সজাই ল'বৰ বাবে যিখিনি আচবাব পত্ৰ লাগে, চকী টেবুল বা ফেন, তাৰ লগতে আলমাৰি, এনেকুৱা ধৰণৰ যিখিনি বস্তু লাগে, সেই বস্তুখিনিৰ কাৰণে প্ৰথম পৰ্যায়ত আচলতে ২৫,০০০ টকা খৰচ কৰিব লাগে VOটোৱে। মানে এই ৭৫,০০০ টকাৰ পৰা ২৫,০০০ টকা VOটোৱে খৰচ কৰিব পাৰে সেই কাৰ্যালয়টোত প্ৰয়োজনীয় তেওঁলোকৰ যিখিনি বস্তু, সেই বস্তুখিনিৰ কাৰণে, যিখিনি আচলতে বাহ্যিক ব্যয় বুলি আমি ক'ব পাৰোঁ। ডেক যিখিনি ব্যয় ওলাই থাকে, যিখিনি ব্যয় সাধাৰণতে আমি সকলোৱে দেখোঁ যে এটা HSG গঠন হোৱাৰ পাছত সাধাৰণতে যিখিনি খৰচ বহন কৰিব লাগে, ঠিক একেদৰে VO এটা গঠন হোৱাৰ পাছত কাৰ্যালয় খুলিব লাগিব। গতিকে কাৰ্যালয়টো পৰিচালনা কৰিবৰ কাৰণে কাৰ্যালয়টো যিখিনি বয় বস্তু সেইখিনি আনিবৰ বাবে কি হৈছে, ২৫,০০০ টকা এটা VOই প্ৰথম অৱস্থাত খৰচ কৰিব পাৰে। এতিয়া ২৫,০০০ টকা সেই বস্তুখিনিত খৰচ কৰাৰ পাছত আৰু ৫০,০০০ টকা যিহেতু VOৰ হাতত থাকি যাব। গতিকে সেই ৫০,০০০ টকা কি হয়, VOটোৱে আভ্যন্তৰীণ খৰচৰ বাবে থৈ দিবলগীয়া হয়, বা আভ্যন্তৰীণ খৰচ বুলি আমি ঠিক ক'ব নোৱাৰোঁ, তাৰ লগত আৰু বহুতবিলাক আনুষাংগিক বিষয় জড়িত হৈ থাকে। যেনে VOটো গঠন হোৱাৰ পাছত VOটোৱে যিহেতু কি কৰিব লাগিব, HSGবিলাকক চলাব লাগিব। HSGবোৰক কেনেকৈ VOটোৱে চলাব, যিহেতু লোন দিব বা বিভিন্ন ধৰণৰ ৰিভলভিং ফাণ্ড দিব লাগিব। গতিকে এনেকুৱা ধৰণৰ যিখিনি সহায় HSGটোক কৰিব লাগে, তাৰ বাবে যিখিনি পুঁজিৰ প্ৰয়োজন, সেই পুঁজি ৫০,০০০ টকাৰ পৰা তেওঁলোকে কি কৰিব পাৰে, খৰচ কৰিব পাৰে। ইয়াৰ উপৰিও যিহেতু এটা VO চলি থাকিবৰ বাবে বুক কিপাৰৰ খুবেই প্ৰয়োজন। যিহেতু VOটোৰ যিমানখিনি ডকুমেণ্টছ আছে, অৰ্থাৎ VOৰ যিমানখিনি বুক থাকিব, সেই সকলো বুক লিখা মেলা কোনে কৰিব, বুক কিপাৰে। এতিয়া বুক কিপাৰক যিহেতু পইচা দিব লাগিব, বুক কিপাৰক এটা মিনিমাম মাননি দিবই লাগে। সেই মাননিটো ক'ৰ পৰা দিব, সেই ৫০,০০০ টকাৰ পৰা কি হৈছে, VOটোৱে দিব পাৰে।
ইয়াৰ উপৰিও ভিঅ'টোৱে সেই 50,000 টকাৰ পৰা ইনকামো কৰিব পাৰে। যিহেতু ভিঅ'টো চলি থাকিবলৈ হ'লে কেইটামান পুঁজি নিৰ্দিষ্ট পুঁজিৰে ভিঅ' এটা চলি থাকিব নোৱাৰে। ভিঅ'টোৱে সদায় ইনকাম কৰিব লাগিব, যেনেকৈ HSGয়ে ইনকাম কৰে, CLFে ইনকাম কৰে। যিহেতু এই প্ৰতিটো সংগঠনে কি কৰিব পাৰে, ইনকাম কৰিব পাৰে। গতিকে ভিঅ'টোৱে কেনেকৈ ইনকাম কৰিব? ভিঅ'টোৱে যেতিয়া কি হয়, SSGক লোন দিব। SSGৰ বিভিন্ন কাৰণত SSG এটাক যেতিয়া লোন দিব, লোন দিলে কি হৈছে, ভিঅ'টোৱে সেই 50,000 টকাৰ পৰা লোন দিলে তাৰ পৰা সুদ পাব। গতিকে সুদ যিটো আহৰণ কৰিব সেইটো হ'ল কি, ভিঅ'ৰ ইনকাম। গতিকে ভিঅ'টোৱে তেনেকৈ ইনকাম কৰি তেওঁলোকৰ পুঁজি বৃদ্ধি কৰে। গতিকে এই 50,000 টকা সেইকাৰণে ভিঅ' এটাই জাহা তাহা খৰচ কৰি দিব নোৱাৰে। এতিয়া চাওক, আপোনালোকৰ অঞ্চলত যদি ভিঅ' আছে, গতিকে সেই ভিঅ'টোৱে কি কৰিছে, ভিঅ'টোৱে তেনেকৈ আপোনালোকক লোন দিছে নে নাই, বা আপোনালোকৰ বুক কিপাৰ যদি আছে, সেই বুক কিপাৰক ভিঅ'ই পইচা দিছে নে নাই, মাননি হিচাপে কিবা দিয়ে নে নিদিয়ে, সেই সম্পৰ্কত আপোনালোক সচেতন হ'ব। যিহেতু ভিঅ' এটাৰ হাতত যথেষ্টখিনি পইচা জমা হৈ থাকে, আৰু চৰকাৰীভাৱে যিহেতু ভিঅ'টো প্ৰথম পৰ্যায়তে 75,000 টকা দিয়া হয়। এতিয়া সেই 75,000 টকাৰ পৰা ভিঅ'টোৱে ইনকাম বৃদ্ধি কৰি তেওঁ কি কৰিব পাৰে, আৰু পুঁজি বৃদ্ধি কৰি SSG যিসকল সদস্য আছে তেওঁলোকক সহায় কৰিব পাৰে। ভিঅ'টোৰ মুখ্য উদ্দেশ্য হৈছে SSG মহিলাসকলক সহায় কৰা, তেওঁলোকৰ ইনকাম বৃদ্ধি কৰা, তেওঁলোকক উদ্যোগী কৰি তোলা, আত্মসংস্থাপনৰ দিশত তেওঁলোকক মানসিকভাৱে শক্তিশালী কৰি তোলা। গতিকে আপোনাৰ অঞ্চলৰ ভিঅ'টোৱে সেইদৰে কাম কৰিছে নে নাই, সেই ক্ষেত্ৰত আপোনালোক সকলোৱে চকু দিয়া উচিত। আৰু যদি কৰিছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। যিহেতু বহুতো ভিঅ' এতিয়া বহুত ভাল ভাল কাম কৰি আছে, আৰু যিবোৰ কামৰ জৰিয়তে আমাৰ অসমৰ বহুত মহিলাই ইতিমধ্যে আত্মসংস্থাপনৰ দিশত আগবাঢ়ি জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিব পাৰিছে। এতিয়া আপোনালোকে নিশ্চয় গম পাইছে যে ভিলেজ অৰ্গেনাইজেশ্যন এটা আৰম্ভ হোৱাৰ লগে লগে কিমান টকা ভিলেজ অৰ্গেনাইজেশ্যনটোৱে SRF হিচাপে পায়, আৰু SSGয়ে কিমান পায় সেই সম্পৰ্কেও ইতিমধ্যে আপোনালোকে গম পাইছে। এতিয়া আপোনালোকে যদি ভিঅ' আৰম্ভ কৰিছে তেতিয়াহ'লে ভিঅ'ই এই SRF পাইছে নে নাই সেই সম্পৰ্কে কমেণ্ট কৰিবচোন। লগতে আপুনি যদি SSGৰ সদস্য হয়, আপোনাৰ SSGটো গঠন হওঁতে SRF পালে নে নাই সেই সম্পৰ্কেও আপোনালোকে কমেণ্ট কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথাই আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।